নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ তেল নিদিয়াকৈ মাংস। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। কেৰাহীখনতে মই মাংসখিনি ঢালি লৈছোঁ। এনেদৰে কেতিয়াবা আপোনালোকে বনাই খাই চাবচোন। তেল নিদিয়াকৈ খাবলৈ বহুত সোৱাদ হয় আৰু বহুত হেল্ডি হয়। মাংসখিনি দিয়াৰ পাছতে মই কাটি লৈছিলোঁ পিঁয়াজ 3টা ডাঙৰ ডাঙৰ, সেইখিনিও ইয়াতে ঢালি লৈছোঁ। এতিয়া মই খুন্দনাতে খুন্দি লোৱা নহৰু আদাখিনি ইয়াতে ঢালি লৈছোঁ। ইয়াতে মই দি লৈছোঁ নিমখ আধা চামুচ, হালধি আধা চামুচ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আধা চামুচ দি লৈছোঁ। লগতে দি লৈছোঁ চিকেন মছলা অকণমান। এনেদৰে কেতিয়াবা আপোনালোকেও খাই চাবচোন। তেল নিদিয়াকৈ খাবলৈ বহুত ভাল লাগে। এতিয়া দি লৈছোঁ ধনিয়া পাউডাৰ আধা চামুচ। লগতে আলু এটাও কাটি মেলি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ। মাংসত আলু নিদিলে খাবলৈ ভালেই নালাগে, কিবা উকা উকা যেন লাগে। আলুখিনি দিয়াৰ পাছতে এই গোটেইখিনি ভালদৰে সানি লৈছোঁ মই। মই এইখিনি আধা ঘণ্টামান ঢাকি মেলি থৈ দিম এতিয়া। আধা ঘণ্টাৰ পাছত ঢাকনখন খুলি পিনি এইখিনি মই গেছতে পাতি লৈছোঁ। এতিয়া হাতাখন দি খুব লৰাই আছোঁ, গেছটো একদম মিডিয়াম কৰি পিনি। মাংসখিনি খুব হাতাখন দি লৰাই থাকিব লাগিব, নহ'লে আকৌ তলৰ পিনৰ পৰা জ্বলি যাব পাৰে। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই ঢাকনখন লগাই দিছোঁ আৰু এটা ঢাকনখন খুলি আৰু অকণমান দেৰি লৰাই দিছোঁ মাংসখিনি। মাংসখিনি অকণমান দেৰি সিজাৰ পাছতে মই ইয়াত উতলা গৰম পানী দি লৈছোঁ। গৰম পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই আৰু আধা ঘণ্টামান এইখিনি সিজিবলৈ দিম। আৰু এয়া আধা ঘণ্টামান পাছত ঢাকনখন খুলি চাইছোঁ, চব্জিকণ হৈ গৈছে।
এইখিনি হৈ গ'ল। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।